Hello everyone, আজি আপোনালোকৰ বাবে এটা নতুন পিঠা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। এই পিঠা ৰেচিপিটো আপোনালোকে একেবাৰে সহজতে বনাব পাৰিব আৰু এই বিহুৰ দিন কিটাত এই পিঠাটো আপোনালোকে কেইবা দিনলৈ বনাই থৈ দিব পাৰিব। বহু দিনলৈ ভালে থাকে এই পিঠাটো। আশা কৰো আপোনালোকে আজিৰ এই পিঠা ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। আজিৰ পিঠা ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটাত 3 কাপ পানী দি ললো। এতিয়া পানীখিনি অলপ গৰম হৈ আহিব দিম। এয়া পানীখিনি গৰম হৈ আহিছে। এতিয়া ইয়াতে 1 কাপ মিহিকৈ কাটি লোৱা গুড় দি ললো। গুড়খিনি এয়া মিলাই দিছো। এতিয়া গুড়খিনি উতলি পানীৰ লগত মিহলি হৈ পৰালৈ এইখিনি 2 মিনিট মান কম জুইত উতলি থাকিব দিম। এয়া সব গুড়খিনি গলি পানীৰ লগত মিহলি হৈ পৰিছে। এতিয়া ইয়াতে 3টা মান গুড়ি কৰি লোৱা ইলাচি দি ললো আৰু এয়া 2 চামুচ ৰিফাইন তেল লগতে দি লৈছো। তেলখিনি এয়া এবাৰ মিলাই দিছো। এতিয়া গুড় আৰু পানীৰ মিশ্ৰণটো 1.5 কাপ পিঠাগুড়ি দি ললো আৰু এয়া লগতে 3 চামুচ ময়দা দি দিছো। এতিয়া পিঠাগুড়িখিনি গুড়ৰ মিশ্ৰণটোত ভালকৈ এইদৰে মিলাই লম। এই পিঠাগুড়িখিনি আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰে। এইখিনি এতিয়া পানীখিনি শুকাই ডাঠ হৈ অহালৈ একেৰাহে লৰাই থাকিব লাগিব, নহলে পিঠাগুড়িখিনি কেৰাহী তলিত লাগি যাব পাৰে। আৰু পিঠাগুড়িখিনিৰ লগত অকণমান ময়দা মিলাই ল'লে পিঠাকেইটা ভাজতে ভাঙি নোযোৱাকৈ থাকিব। এয়া চাওক পানীখিনি শুকাই আমাৰ পিঠাগুড়ি মিশ্ৰণটো ডাঠ হৈ আহিছে। এইখিনি এনেকুৱা আটা মঠাৰ নিচিনাকৈ এটা লাৰুৰ দৰে হৈ অহালৈ লৰাই আছো। কেৰাহীৰ পৰা সব মিশ্ৰণটো এৰখাই আহিছে। এতিয়া গেছটো অফ কৰি দিলো। এতিয়া মিশ্ৰণটো ঢাকনি লগাই 5 মিনিট মান সময়ৰ বাবে ৰাখি দিম। 5-6 মিনিট মান পিছত পিঠাগুড়ি মিশ্ৰণটো বাচন এটাত উলিয়াই লৈছো। আমাৰ পিঠাগুড়িখিনি ভালদৰে সিজি গৈছে। এইখিনি এতিয়া হাতেৰে চুব পৰা গৰম হৈ আছে। এয়া পিঠাগুড়ি মিশ্ৰণটো অলপ লৈ লাৰু বনাই চাই লওঁ। এইখিনি চাওক পিঠাৰ শেপ দিব পৰাকৈ বান্ধ খাইছে। মিশ্ৰণটো ইয়াতকৈ বেছি পনীয়া আৰু আঠা হৈ থাকিলে পিঠাখিনি বনাব পৰা নাযাব। এতিয়া হাতত অলপ তেল সানি লৈছো। পিঠাগুড়ি মিশ্ৰণটো ভালদৰে এবাৰ মিহিকৈ মঠি লম। পিঠাগুড়িৰ ডোটো হাতেৰে চুব পৰা গৰম হৈ থাকোতে এইখিনি মঠি ল'ব লাগিব, নহলে এইখিনি মিহিকৈ মঠিব পৰা নাযাব। এইখিনি চাওক মই মিহিকৈ মঠি ললো। এতিয়া পিঠাখিনি শেপ দি লম। এয়া অলপ পিঠাগুড়ি মিশ্ৰণ লৈ হাতেৰে মুঠি মাৰি লৈছো। এতিয়া পিঠাগুড়ি লাৰুটো দুহাতেৰে পকাই প্ৰথমতে দীঘলীয়াকৈ শেপ দি লম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিওটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু এতিয়া পিঠাটো দুইটা ফাল আঙুলিৰে এইদৰে পকাই অকণমান সৰুকৈ বনাই লম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া চাওক পিঠাটো মই এনেকৈ খেজুৰৰ দৰে শেপ দি ললো। এয়া আৰু এটা পিঠা বনাই দেখুৱাইছো। পিঠাটো আপোনালোকে প্ৰথমতে গোলকৈ বনাই ল'ব পাৰে, তাৰ পিছত মাজডোখৰ অলপ চেপেটা কৰি ঘিলা পিঠাৰ দৰে শেপ দি বনাবও পাৰে। পিঠাখিনি আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ বনাই ল'ব পাৰে। এয়া চাওক এই পিঠাটো মই এনেকৈ ঘিলা পিঠাৰ দৰে বনাইছো। এয়া মই গোটেইখিনি পিঠা এনেকৈ খেজুৰৰ দৰে শেপ দি বনাই ললো। এতিয়া সৰু লোহাৰ কেৰাহী এটাত এয়া তেল গৰম কৰি লৈছো। গেছৰ জুইটো কমাই তেলখিনি অকণমান ঠাণ্ডা কৰি লৈছো। এতিয়া এয়া কেইটামান পিঠা তেলখিনি দি লওঁ। তেলখিনি খুব বেছি গৰম হৈ থাকোতে পিঠাখিনি দি ল'লে পিঠাখিনি কিন্তু ওপৰটো লগে ৰঙা পৰি যাব, কিন্তু ভিতৰটো নিসিজিব। এতিয়া এই পিঠাখিনি লগে লৰাই দিব নালাগে। 2-3 মিনিট মান পিঠাখিনি এইদৰে ভাজিব দিম। 2-3 মিনিট মান ভাজা হৈ গৈছে। পিঠাখিনি এয়া এবাৰ লৰাই দিছো। পিঠাখিনি চাওক অকণমান ৰঙচুৱা হৈ আহিছে। মই এবাৰতে বেছি পৰিমাণত পিঠা ভাজা নাই। আপোনালোকে ডাঙৰ কেৰাহী ব্যৱহাৰ কৰিলে কিন্তু এবাৰতে বেছিকৈ পিঠা ভাজিব পাৰিব। পিঠাখিনি এতিয়া আৰু প্ৰায় 5-6 মিনিট মান গেছৰ কম জুইত ভাজি থাকিম। এইখিনি মাজে দুবাৰমান লৰাই দিব লাগিব। 6 মিনিট মান ভাজা হোৱাৰ পিছত চাওক পিঠাখিনি ধুনীয়া ৰঙচুৱা হৈ আহিছে। এই পিঠাখিনি প্ৰায় 7-8 মিনিট মানৰ ভিতৰতে ভাজা হৈ যায়। এতিয়া এইখিনি তেলৰ পৰা উঠাই লম। এইদৰে গোটেইখিনি পিঠা ভাজি ল'ব লাগিব। এয়া গোটেইখিনি পিঠা মই ভাজি ল'লো। পিঠাখিনি চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ। এই পিঠাটো ওপৰটো ধুনীয়া মচমচীয়া হৈ থাকে। পিঠা এটা ভাঙি দেখুৱাইছো। পিঠাটোৰ ভিতৰটো খুব ধুনীয়া কোমল হৈছে।
এই পিঠাটো বনাই এয়াৰটাইট কণ্টেইনাৰত কেইবাদিনলৈ থৈ দিব পৰা যায় বহু দিনলৈ ভালে থাকে এই পিঠাটো তেনেহলে আজি পিঠা ৰেচিপিটো কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব ভিডিওটো শেষলৈকে চাবৰ বাবে অশেষ ধন্যবাদ জনালো আৰু ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপি কিটা চাবলৈ মই ৰিকমেন্ড কৰিলো ভিডিও কিটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছো আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিওৰ সৈতে